3 তারিখত পাবলিকৰ টকাৰে পাবলিকৰ টেক্সাৰে অসম আৰক্ষী দৰমহা দিয়া হয়, কিন্তু সেই অসম আৰক্ষী এক ছেকেণ্ড সময় নাই মানুহৰ লগত পাবলিকৰ লগত কথা পাতিবলৈ। সিধাই কয় গাড়ীত উঠা এহঁতক মাৰ, গাড়ীত উঠা এহঁতক মাৰ। গতিকে নেতা মন্ত্ৰী যদি চামচাগিৰি কৰিবলৈ অসম পুলিচ আছে, তেনে অসম পুলিচ কিন্তু আমাৰ ছাছপেণ্ড কৰিব লাগে আৰু কি বিলম্বে।